नमस्कार बंधु बान्धवी आपनलोक मोर चेनेल स्वागत जानाइछो। बंधु बान्धवी राति खोवार आगत जारु राखक एटि स्थानत तारे दुटामान कथा लई आपनलोकर ऊर उपस्थित होइछो। बंधु बान्धवी वास्तुशास्त्र अनुसरी जारु जदि सठिक ठाईत रखा है तेन्ते संसारत केतियाओ अभाव अनातने देखा निदिये आरु सेइखन घरत केतियाओ बाधा बिघिनि आहिब नोवारे। एइटो मना हय जे जारु होल मा लक्ष्मी स्वरूप, सेइहे जारु जदि घरत सत् व्यवहार करिब परा जाय तेन्ते सकलो दुख कष्ट बाधा बिघिनि दूर होइ थाके। वास्तुशास्त्र मते घर बारे जदि अपरिष्कार होइ थाके तेन्ते सेइखन घरत কাজিয়া পেচাল আৰু ধন টকা পইচাৰ অভাৱ হোৱা দেখা যায়। নানা প্ৰকাৰৰ ৰোগ ব্যাধি লাগি থাকে, কিন্তু ঘৰ বাৰী যদি পৰিষ্কাৰ পৰিচ্ছন্নতা হৈ থাকে তেন্তে সেই ঘৰত মা লক্ষ্মী সদায় বাস কৰে আৰু আশীৰ্বাদ প্ৰাপ্ত কৰে। গতিকে সকলো সময়তে ঘৰ বাৰী পৰিষ্কাৰ কৰি ৰখাটো অত্যন্ত প্ৰয়োজন। ঘৰ বাৰী পৰিষ্কাৰ কৰা উপকৰণৰ অন্যতম হ'ল ঝাৰু অৰ্থাৎ বাহনী। এই ঝাৰুৰ ক্ষেত্ৰত যদি এই নিয়ম মানি ঘৰ পৰিষ্কাৰ কৰা হয় তেন্তে ঘৰত কেতিয়াও ধন টকা পইচাৰ অনাতন দেখা নিদিব আৰু ৰোগ ব্যাধিৰ পৰা দূৰত থাকিব পাৰিব। তেন্তে জানো আহক ঘৰত ঝাৰুৰ ব্যৱহাৰ কেনেকৈ কৰিব লাগে আৰু কেনে স্থানত ৰাখিব লাগে। বাস্তুৰ অনুসৰি ঝাৰু কেতিয়াও সদৰ দৰজাৰ মুখত ৰাখিব নালাগে। ঝাৰু এনে ঠাইত ৰখা উচিত য'ত ঘৰলৈ মানুহ সোমাই আহিলে চকু নপৰে। আৰু যদি সেই ঝাৰুডাল কাপোৰে ঢাকি ৰাখিব পাৰে তেন্তে আৰু সুফল পোৱা যায়। ঝাৰু সদায় তলত পেলাই ৰাখিব লাগে, থিয় কৰাই ৰাখিব নালাগে। সেই ক্ষেত্ৰত মা লক্ষ্মীৰ কৃপা ঘৰখনত সৰ্বদাই থাকে। ঘৰত বহু পুৰণা তথা ভঙা চিঙা ঝাৰু ব্যৱহাৰ কৰা উচিত নহয়, কাৰণ এই ভঙা পুৰণা ঝাৰুৱে নিখুঁতভাৱে পৰিষ্কাৰ কৰিব নোৱাৰে সেই ঘৰখন। ফলত মা লক্ষ্মী অত্যন্ত ৰুষ্ট হয় আৰু সেই ঘৰ এৰি গুচি যায়। শোৱনি কোঠাত কেতিয়াও ঝাৰু ৰখা উচিত নহয়, যাৰ ফলস্বৰূপে স্বামী স্ত্ৰীৰ মাজত কন্দলৰ সৃষ্টি হয়, সংসাৰত নানান সমস্যাৰ সৃষ্টি হয়। গতিকে পৰিবাৰত শান্তি বজাই ৰাখিবলৈ বেডৰুমত কেতিয়াও ঝাৰু নেৰাখিব। মা লক্ষ্মী স্বৰূপ ঝাৰু ৰাতি ব্যৱহাৰ কৰা উচিত নহয়। ৰাতি ঝাৰু মাৰিলে সৌভাগ্য ঘৰৰ পৰা ওলাই যায়, গতিকে সূৰ্য অস্ত যোৱাৰ আগতেই ঘৰখন নিখুঁতভাৱে পৰিষ্কাৰ কৰা উচিত। আজিলৈ ইমানেই।